Hello everyone and welcome back again to Theme Enlightened, right? So today we're going to start prepositions, right? Prepositions. Aro a lecture to all class, only for HS else standard. Aro HS o karne episode lecture to ami discuss korim. Thik ase? Ki ami jekhi preposition discuss korim, ba ami eta jekhi kotha discuss korim. প্ৰিপজিচনছ বহুত আছে গ্ৰামাৰত প্ৰিপজিচনে ভৰপূৰ হয় নহয় এটা বাক্যত প্ৰিপজিচন নবহিলে বা এটা বাক্যত প্ৰিপজিচন নাথাকিলে বাক্যৰ কোনো মিনিং নাথাকে So preposition are both good to us a grammar. Our grammar in preposition says that Tuma Kunio Buzai Kikorabon. You can a preposition, Kadanti Kikoribola, yes, student in Zipuibola. Yep, Kunabuzavan. Yes, I make a man example practice Koribaparo. It's a man Nyom Buzibaparo into maximum Kitanami Nizipuibola, Minize, Morakibolebose, Kuntlo, Kiboy or Kiboy. Ziman can in Yomas, Ziman can rule as Sama Kitapoya Dunakase, he can cover a Puibolebo. That's what no rule is as well. এণ্ড কি হয় টেন্সত কিছুমান নিয়ম থাকে কিছুমান ৰুল থাকে যিবোৰ ৰুল আমি কিতাপৰ পৰা খুচৰি খুচৰি পঢ়িব লগা হয় কিন্তু প্ৰিপজিচন তেনেকুৱা নহয় প্ৰিপজিচনত ইমান খুচৰিব নালাগে প্ৰিপজিচনত ডাইৰেক্ট কোৱেশ্যন আহে আৰু ডাইৰেক্ট ৰুলছ থাকে চ' প্ৰিপজিচনটো পঢ়াব নোৱাৰি মানে এইটো পঢ়া বস্তু নহয় এইটো নিজে পঢ়া বস্তু প্ৰিপজিচনটো বেলেগে পঢ়োৱা বস্তু নহয় অঁ আমি কোৱেশ্যন প্ৰেক্টিচ কৰিব পাৰোঁ এক্সাম্পল কৰিব পাৰোঁ কিন্তু এইটো পঢ়োৱা বস্তু নহয় এইটো নিজে পঢ়াৰ বস্তু নহয় ঠিক আছে এনেই মই যদি কওঁ প্ৰিপজিচন মানে কি কিন্তু চাওঁচোন চাবাচোন প্ৰিপজিচনৰ আমি দুটা শব্দটো আমি যদি দুটা ভাগ কৰি দিওঁ ৰাইট এনেকে এটা হৈছে প্ৰি এটা হৈছে পজিচন মানে প্ৰিপজিচন প্ৰি মানে হৈছে আগত তাৰ মিনিংটো হৈছে ই কাৰোবাৰ আগত বহে ই কাৰ আগত বহে এটা নাউন বা প্ৰনাউনৰ আগত বহে ঠিক আছে প্ৰিপজিচন সাধাৰণতে এটা নাউন বা প্ৰনাউনৰ আগত বহে কিয় বহে যাতে সি বাক্যটোত নাউন আৰু প্ৰনাউনৰ সম্বন্ধ দেখাব পাৰে কাৰ লগত ভাৰ্বটোৰ লগত প্ৰিপজিচন মানে হৈছে কি নাউন বা প্ৰনাউনৰ আগত বহি পেলাই সেই বাক্যটোত সেই নাউন প্ৰনাউন আৰু ভাৰ্বৰ যি সম্বন্ধটো বা সম্বন্ধটো কেনেধৰণে আছে তাক প্ৰকাশ কৰিব পাৰে মানে যেনেকে ফৰ এক্সাম্পল কেট চিট অন দ্য টেবল মানে অন দ্য টেবল আৰু চিট চিটটো হৈছে এটা ভাৰ্ব দ্য কেট চিট অন দ্য টেবল বা দ্য কেট চেট অন দ্য টেবল চেটটো হৈছে এটা ভাৰ্ব টেবলটো হৈছে এটা নাউন বা প্ৰনাউনৰ আগত বহি সি কি কৰিব নাউন প্ৰনাউন আৰু ভাৰ্বৰ মাজৰ সম্বন্ধটো দেখাব বা সম্বন্ধটো কি সৃষ্টি কৰিব বা সম্বন্ধটো কি নিৰ্দিষ্ট কৰি প্ৰকাশ কৰিব এই কিতাপখন হৈছে এন এপ্ৰ'চ টু ইংলিছ গ্ৰামাৰ এণ্ড কম্পজিচন বাণী প্ৰকাশন ঠিক আছে চ' এই এপ্ৰ'চখনৰ পৰা যিমানখিনি প্ৰিপজিচন আছে গোটেইখিনি মনত ৰাখিবই লাগিব গোটেইখিনি কমপ্লিট কৰিবই লাগিব লগতে কিছুমান প্ৰিপজিচনৰ PDF মই দিম দিগদাৰ নহয় হোৱাটছএপ গ্ৰুপটো দিম চ' লিংক তলত গৈ পেলাই লিংকত জইন কৰি হোৱাটছএপত জইন কৰিব তাত মই কিছুমান তিনিটামান PDF দিম যিটো PDF তোমালোকে জানিবই লাগিব প্ৰিপজিচনৰ কাৰণে সেইখিনি ইয়াত নাই সেইখিনি এখন ব্লেক কিতাপ আছে ঠিক আছে চ' সেইকেইটা PDF মই দি দিম মানে অন ক'ত ক'ত বহিব টু ক'ত ক'ত বহিব মানে কি কি শব্দৰ আগত বহিব চ' তেনেকুৱা কেইটামান ৰুল আছে সেই ৰুলকেইটা মই PDF দিম ৰাইট চ' সেইকেইটা পঢ়িবা লগতে এই এপ্ৰ'চখনৰ গোটেই প্ৰিপাৰেশ্যন এপ্ৰ'চৰ প্ৰিপাৰেশ্যনখিনি 257 মই ডিচেম্বৰ লিখি দিছোঁ 257 এই পেজত আছে প্ৰিপাৰেশ্যনটো চাবা এপ্ৰ'চত 257 পিছ নম্বৰ আছে এই সৰু কিতাপখন যদি কাৰোবাৰ এপ্ৰ'প্ৰিয়েট প্ৰিপজিচনছ
ৰাইট সো কি এপ্ৰোপ্ৰিয়েট প্ৰিপজিচনস গুটেখিনি এ পৰা জালো গুটেখিনি পহিবা পৰীক্ষাৰ কাৰণে সাফিসিয়েন্ট কিটো হৈছে এইচএছ এলসি কাৰণে বা মেট্ৰিক লেভেলৰ কাৰণে হাই ছেকেণ্ডৰী লেভেলৰ কাৰণে এই কিখন ফ্লো কৰিব লাগিব তোমালোকে পিকেডি সরকারখন ঠিক আছে হাই ছেকেণ্ডৰী কাৰণে তোমালোকে ফ্লো কৰিব লাগিব পিকেডি সরকারখন সো পিকেডি সরকারখন এখন সৰু পায় এখন ডাঙৰ ভলিউমৰ পায় সো হাই ছেকেণ্ডৰী কাৰণে তোমালোকে ডাঙৰখন লব লাগিব সৰুখন নহয় সৰুখন আচলতে মেট্ৰিকৰ কাৰণে হয় কিন্তু সেইখন প্ৰয়োজন নাই এপ্ৰোচ কাৰণে সাফিচিয়েণ্ট হয় সো তোমালোকে হাই ছেকেণ্ডৰী ষ্টুডেণ্টখিনিয়ে এই ডাঙৰ যিখন পিকেডি সরকার আছে কেউ কৰিব লাগিব দেখাই দিছো ডাঙৰ মানে এইখন এইখন ডাঙৰ কিতাপ ঠিক আছে এইখন এইখন ডাঙৰ কিতাপ দেখা পোৱা নাই এইটো গ্ৰীণ সো দিছ ইজ দ্য দিছ ইজ দ্য ওকে এই ডাঙৰ কিতাপখন কিনিব লাগিব ডেসক্রিপশন তলত চেক কৰিব লগতে ইম্পৰ্টেণ্ট পিডিএফ বোৰ আমি হোৱাটছএপ গ্ৰুপত দিম সো এই কথাটো মই লিখিছো ইয়াতে ৰাইট সো গ্ৰুপটো প্লিজ জইন কৰিবা মানে তোমাৰ কাৰণে বেনিফিট হ'ব ঘমন মানে অহংকাৰ কৰা কিবা তোমাৰ যদি খাকুমতি আছে তাৰ পৰা অহংকাৰ কৰা সেইটো হৈছে বুষ্ট অফ সো মোৰ কিবা এইটো প্ৰশ্ন খুব আহে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সো বুষ্ট অফ পঢ়িব নেক্সট দ্য লেম মেন লিভছ ড্যাশ বেগিং লিভছ বাই বেগিং এতিয়া লিভছ বাই বিগিঙো হয় আৰু কেতিয়াবা লিভৰ লগত বেলেগ বেলেগ মই এটা বস্তু দেখাই আছো এইটো বস্তু চোৱা জাষ্ট এ ছেকেণ্ড ৱেইট মোৰ টেক্সটো ক'ত গ'ল অ'কে এটা হৈছে তোমাৰ লিভছ বাই বিগিং হয়নে বিগিং হ'লে লিভছ বাই বিগিং মানে হৈছে বাই বিগিং মানে কি বিগিং হৈছে এটা কৰ্ম এটা কাম কৰি পেলাই আমি জীয়াই থাকিলে আমি লিভছ বাই বিগিং বুলি কওঁ lives by begging কি হ'ব কিন্তু lives on grass হয় কিন্তু খাদ্য বুজালে on বহিব lives on grass আকৌ আৰু এটা চোৱা আৰু এটা হয় lives within his means এইটো ইম্পৰ্টেণ্ট এটা হৈছে lives on grass এটা হৈছে lives within his means আৰু এটা হৈছে কি lives by begging এটা হৈছে lives by begging so please be very careful in this particular context ঠিক আছে so এটো কানে please be very careful okay এটা হইছে lives on grass এটা হইছে lives by begging আৰু এটা হইছে যদি means থাকে মানে তেতিয়া হব within হব এটা হব lives within his means এটো মৰ কিবা lives by begging হব lives on grass grass মানে খাইটো বুজালে on বুজাব lives on grass lives on grass আৰু এটা হব lives within his means okay next one next আমি চাওঁ he often suffers from illness suffers ole ki boibo from boibo okay I brought this pen for 5 rupees kiman thoka karane 5 taka karane so for boise shoes are made of leather eto da question ha very very important so let me give you one more question shoes are made of leather are outside one ze butter is made from milk so at duta bostu ase eta hoyse yat ase question number e ase shoes are made of leather yat ase butter is made from milk difference ra aise no eta hoyse made of eta hoyse made from so jetia gakhiror pura moi butter banau jetia moi gakhiror pura butter banau butter pura akum gakhir banabo noaru mane gakhir tu completely transform hoy bujhi jay বাটাৰ ইজ মেড ফ্ৰম মিল্ক যেতিয়া তুমি গাখীৰৰ পৰা বাটাৰটো বনোৱা গাখীৰটো মানে একদম নাইকিয়া হৈছে গাখীৰ হ'লে কি বনিছে বাটাৰ বাটাৰৰ পৰা তুমি একো গাখীৰ পাব নোৱাৰা তাৰমানে বাটাৰৰ পৰা তুমি একো গাখীৰ পাব নোৱাৰা চ' বাটাৰ ইজ মেড ফ্ৰম মিল্ক গাখীৰৰ পৰা বাটাৰ বনোৱা হয় আৰু বাটাৰ বনোৱাৰ পিছত তুমি বাটাৰৰ পৰা গাখীৰ পাব নোৱাৰা কিন্তু শ্বুজ আৰ মেড অফ লেডাৰ সি ছালেৰে মানে গৰু ছাল হওক বা ভেড়াৰ ছাল হওক বা বাঘৰ ছাল হওক যেনেকুৱা নহওক যে লেডাৰ যেনেকুৱা নহওক আমি কি কৰোঁ জোতা বনাওঁ এতিয়া যেতিয়া জোতা চোতা বনোৱা হয় লেডাৰটো লেডাৰে হৈ থাকে লেডাৰটো চেঞ্জ হৈ নাযায় যেতিয়া তুমি কাঠৰ এখন টেবুল বনোৱা টেবুলখন কাঠৰ কাঠৰে হৈ থাকে মানে চ' তাত কি কৰিব অফ বহিব তাৰমানে যদি বস্তুটো যদি সলনি নহয় যেনে কাঠটো কাঠে হৈ থাকিব টেবুল ইজ মেড অফ উড কাঠৰ পৰা টেবুলখন বনোৱা হৈছে আৰু টেবুলখন কাঠে হৈ আছে
মানে মানে টেবুলখন কাঠে হৈ আছে, কাঠটো সলনি হৈছে নে, কাঠটো কাঠে হৈ আছে, মানে সো দ্য টেবল ইজ মেড অফ উড, একেধৰণে লেদাৰ টু লেদাৰে হৈ আছে, জোতাৰ জোতা যে বনাই গৰুৰ ছাল বা ভেড়াৰ ছাল, কিবা এটা কাৰোবাৰ জন্তুৰ ছালেৰে বনাই, তো সেই ছালটো ছালেই হৈ আছে, লেদাৰটো লেদাৰে হৈ আছে, লেদাৰটো চেঞ্জ হৈ যোৱা নাই, সো সেইকাৰণে মেড অফ যাইছে। কিন্তু যদি বস্তুটো সলনি হৈ যায়, যেনেকে গাখীৰৰ পৰা আমি যদি দৈ বনাওঁ বা গাখীৰৰ পৰা যদি আমি বাটাৰ বনাওঁ, গাখীৰৰ পৰা বাটাৰ বনাওঁতে বাটাৰটো একদম কি হৈ গ'ল, বাটাৰটো বেলেগ বস্তু হৈ গ'ল, দৈটো বেলেগ বস্তু হৈ গ'ল, হয়নে? বাটাৰৰ পৰা মই গাখীৰ পাব নোৱাৰো, আকৌ মই দৈৰ পৰা গাখীৰ পাব নোৱাৰো, সো সেইবোৰ ক্ষেত্ৰত আমি ফ্ৰম বহাম, মানে বাটাৰ ইজ মেড ফ্ৰম মিল্ক, কাৰ্ড ইজ মেড ফ্ৰম মিল্ক, চীজ ইজ মেড ফ্ৰম মিল্ক, কিন্তু শ্বুজ আৰ মেড অফ লেডাৰ, দ্য টেবল ইজ মেড অফ উড, মানে যদি বস্তুটো সলনি নহয়, কাঠটো কাঠে হৈ আছে, মানে লেডাৰটো লেডাৰে হৈ আছে, তেতিয়া অফ বহিব, আৰু যদি সলনি হৈ যায়, যেনে গাখীৰৰ পৰা বাটাৰ একদম কমপ্লিট বেলেগ বস্তু হৈ গ'ল, মানে তেতিয়াহ'লে আমি কি পঢ়িব, তেতিয়াহ'লে ফ্ৰম পঢ়িব, বুজি পাইছা? অ'কে, নেক্সট চোৱা, মই ক্লিয়াৰ কৰিছো, নাইকিয়া কৰি দিওঁ, অ'কে, নেক্সট চোৱা, দ্য ষ্টুডেণ্ট ৱাজ চিয়'ৰ অফ ছাকচেছ, চিয়'ৰ পিছত আমি সাধাৰণতে অ ব্যৱহাৰ কৰোঁ, ৰাইট? অ'কে, দেন চোৱা, আই ৱান্ট হিম এগেইনষ্ট ড্ৰাইভিং চ' বাছ, ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ৱান্ট এগেইনষ্ট কৰে, ঠিক আছে, ৱান্ট এগেইনষ্ট কৰে, দ্য ব্লাইণ্ড মেন লিভছ বাই গিভিং, এইটো প্ৰশ্ন ৰিপিটেড হৈছে, ৰাইট? নেক্সট, অলৱেজ বিৱেৰ অফ, বিৱেৰ পিছত অফ বহে, a greedy man hankers after, very important, hankers after bohibo, after bohibo, send the letter by hand hobo, by post hobo, hane next word, a tiger lives on flesh, mai kemon koisilo, a khaidya bojale on bohibo, so lives, lives on flesh, hane lives on flesh, lives on grass, kintu lives within his means, hoy, okay, next, the ship is bound for India, bound er logot khadanote কেতিয়াবা অফ বহে, কেতিয়াবা টু বহে, কেতিয়াবা ইন বহে, ঠিক আছে, কিন্তু তোমালোকৰ পৰীক্ষাত সদায় অফৰ প্ৰশ্নটোৱে আহিব, তাৰমানে যদি জাগাৰ কথা কয় যে শ্বিপ ইজ বাউণ্ড ফৰ ইণ্ডিয়া, মানে ইণ্ডিয়ালৈ যাব, এই বাক্যটো সদায় অফৰে বহাবা, বাউণ্ড টু বহিব কেতিয়া, বাউণ্ড বাই দা, কেতিয়াবা বাই বহিব, বাউণ্ড বাই দা কণ্ট্ৰেক্ট, হয়নে? চ' বাউণ্ডৰ লগত তিনিটা চাই প্ৰিপাৰেশ্যন বহে, কিন্তু এইচ এল চিৰ কাৰণে বা মেট্ৰিকৰ কাৰণে বাউণ্ড ফৰটো পৰীক্ষা নাহে, বেলেগ বেলেগ নাহে, ঠিক আছে, সো কি হয়, দা শিপ ওয়াজ বাউন্ড ফর ইন্ডিয়া, ইন্ডিয়া মানে জেগার নামৰ আগত বাউন্ডৰ পিছত যদি জেগার নাম থাকে, তেতিয়া কি বহিব, ফর বহিব, এটো মনে রাখিবা, দা শিপ ওয়াজ বাউন্ড ফর ইন্ডিয়া, ঠিক আছে, ইন্ডিয়ার জেগার নাম হয়, সো আমি কি বহিছো, ফর বহাইছো, ভার্চু কনসিস্ট ইন, কনসিস্ট ইন বহিব, আই ওয়াজ অ্যামেজড এট হিজ কন্ডাক্ট, ইয়াত কি বহিছে, অ্যামেজড এট, কেতিয়াবা অ্যামেজড উইথো হয়, কেতিয়াবা তোমার কি হয়, কেতিয়াবা তোমার মানুহৰ নামৰ আগত বা মানুহৰ ক্ষেত্ৰত, মানুহৰ ক্ষেত্ৰত উইথ বহিব, আৰু বেলেগৰ ক্ষেত্ৰত, বস্তুৰ ক্ষেত্ৰত বা মানুহৰ স্বভাৱৰ ক্ষেত্ৰত এট বহিব, ইয়াত হিজ কণ্ডাক্ট আছে, ইয়াত কি আছে, হিজ কণ্ডাক্ট আছে, হিজ কণ্ডাক্ট যেতিয়া আছে, হিজ কণ্ডাক্ট মানে মানুহজনক বুজোৱা নাই, মানুহজনৰ চৰিত্ৰৰ কথা বুজাইছে, চ' মানুহজনৰ সলনি যদি কিবা বেলেগ বহে, তেতিয়াহ'লে তোমাৰ কি বহিব, এট বহিব, আৰু মানুহৰ ক্ষেত্ৰত কি বহিব, উইথ বহিব, হয়নে? হিম আছে, হিমৰ লগত উইথ বহিব, মানে মানুহৰ ক্ষেত্ৰত উইথ বহে, আৰু বেলেগৰ ক্ষেত্ৰত এট বহিব, নেক্সট, গিফ্টেড উইথ, শ্বি ইজ গিফ্টেড উইথ হিজ চুইট ভইচ, নেক্সট, আই কেনট এগ্ৰি টু, প্ৰপ'জেল আছে, চ' এগ্ৰি টু ইয়াৰ প্ৰপ'জেল, ইয়াৰ প্ৰপ'জেল এইটো এটা বস্তু হয়, প্ৰপ'জেল এটা বস্তু, তোমাৰ প্ৰপ'জেল মানে কেন টু বহিছে, কিন্তু যদি মই মানুহৰ কথা কওঁ, যেনেকে আই কেনট এগ্ৰি ডেচ হিম, হিম থাকিলে কিন্তু উইথ বহিব, ত' মনত ৰাখিবা মেক্সিমাম ক্ষেত্ৰত মানুহ হ'লে উইথ বহিব, ঠিক আছে, যদি প্ৰশ্নটোত ইয়াৰ প্ৰপ'জেলৰ সলনি যদি তোমাৰ মানুহৰ নাম থাকিলেহেঁতেন বা মানুহৰ কথা থাকিলেহেঁতেন, যেনেকে আই কেনট এগ্ৰি টু ৰাম, আই কেনট এগ্ৰি ডেচ হিম, I cannot agree this you, তেতিয়াহ'লে কিন্তু উইথ বহিলেহেঁতেন, তেতিয়াহ'লে তোমাৰ কি বহিলেহেঁতেন, উইথ বহিলেহেঁতেন, মই লিখিয়ে দেখাই দিছো যে এ জি আৰ ডাবল ই এগ্ৰি কি হ'ব, এগ্ৰি উইথ হিম হয়, এগ্ৰি উইথ হিম হয়, কিন্তু এগ্ৰি টু ইয়াৰ প্ৰপ'জেল হয়, নেক্সট ৱান, আই হেভ এ গ্ৰেট ৰিগাৰ্ড, মানে আই হেভ এ গ্ৰেট ৰিগাৰ্ড ফৰ মাই টিচাৰ্ছ, মানে ফৰ, আই এম চেটিছফাইড উইথ, চেটিছফাইড লগত সদায় উইথে বহিব, চেটিছফাইডৰ লগত কেতিয়াও এড নবহে, মনত ৰাখিবা, satisfied লগত কেতিয়াও এড নবহে, satisfied with your work, satisfied with you, মানুহৰ ক্ষেত্ৰতো উইথে বহিব, ব্লেক বস্তু কেতিয়াও উইথে বহিব, satisfied কেতিয়াও এড নবহে, satisfied লগত সদায় উইথে বহিব, মানুহৰ নাম হওক বা নহওক সদায় উইথে বহিব, অ'কে,
Next, the boy was charged with stealing. Right? The boy was charged with stealing. So, charge all about two preposition. So, charge all about which hoy, kitaba on hoy. That's what you are stealing. It is a charge with stealing. Kitaba charge with stealing. Here, charge all about kitaba belak preposition. So, condition for the world. First, charge against him, right? F was charge on him, right? What is the charge against him? Right? What is theft or charge on him? So, that I mean, tinta question follow. At how is a charge with stealing? At how is a charge with stealing? Zori Kisman Bula Kotakoi, when a duki hypos of our is a Zori Duk to mention Koraki, he do curse it. He sur curse it. He docket curse it. Sur curse it, docket curse it, it's a charge with hobo, charge with stealing. Into our birute key charges. Till a charge against her. The Yabirti key charge as a charge against her. Or Tarpro keep a charge as a till a charge on her. So F to a charge on him. What is the charge against him? Next opera. Opera. You should be polite to polite of the Horai. I mean, Hadante to use for this taste for taste or pisote hog, but this taste hog. It about taste again about this taste again. I'm going to give her a call. Okay. Yeah. Next. Exam. Okay. Thousand feet as well. Thousand feet as well. Gandhi was convicted of. Convicted of ki boy? Of boy. Convicted of lying. Next. The labeler lifts dash hand to mouth. This is very, very important. Lifts from hand to mouth. In a compass, a liver logot, kikiba is anyway off boy, on boy, kitaba, a leaf by boy, leaf on boy, our leaf kiboibo, within boybo, you know, yet leaf from boy. Please keep in mind. I want him again. So, repeated, we say, honey, I'm sorry, just a second. Mobile tomorrow, hey, curious. Next one, dead books deal with human problems, right? Deal with human problems. It here deal with hoy or kitaba deal in hoy. So more like I so deal with a deal at our deal which our deal in our differences. So I'm gonna deal with him deal in rice. Deal with him manhua ketro kit bohibo arozodi moi. Hyder of business of the cause, and my key business of the Dorico Hueso, it's like in Boy. So deal with him, but deal in rice. The person, Manuel Hector, which Bohibo in rice of the Kibo in Boy. So a personal road, eight books deal as human problems. Yet I mean, which Likila Bull Nahoi, they say, Amya Solaya, Inuliko Paro, no person of Kuno, Kumira Nahoi. কিন্তু আমি ইয়াত সাধারণতে উজেলি কই এটা অলপ ইটেক্টলি অলপ কন্ট্রোভার্সিয়াল কোয়েশ্চন হয় রাইট কিন্তু এটা রুল লিখা আছে কিন্তু তোমালোকৰ যেখন ইকেটা সরকার আছে তাত কিন্তু এটা রুল লিখা আছে যে ডিল উইথ হিম তার মানে মানুহৰ ক্ষেত্ৰত আমি কাস্টমাৰৰ ক্ষেত্ৰত কি ব্যৱহাৰ কৰিম মানে বিজনেস ৰিলেটেড বুজালে যেনেকে রাইস রাইস তো আমি বিজনেসৰ ক্ষেত্ৰত বুজাইছো যে আমি রাইসৰ ব্যৱহাৰ কৰিলে আমি কি ব্যৱহাৰ কৰিম কিন্তু কিবা সাবজেক্টৰ যদি মই কথা কওঁ যে কিতাপখনে কিবা সাবজেক্টৰ কথা কৈছে যে কিতাপখনে এই সাবজেক্টৰ ওপৰত গুৰুত্ব দিছে তেতিয়া লাগিলে আমি উইথ ব্যৱহাৰ কৰোঁ তেনে সেইকাৰণে আমি ইয়াত উইথ লিখিছোঁ তেতিয়া সেইকাৰণে আমি ইয়াত উইথ লিখিছোঁ যে গ্ৰেট বুকছ ডিল উইথ হিউমেন প্ৰবলেমছ সো ইয়াত হিউমেন প্ৰবলেমছ কি হৈছে এটা সাবজেক্ট বুজাইছে সো সাবজেক্টৰ ওপৰত বুজালে আমি উইথ ব্যৱহাৰ কৰিম ঠিক আছে সো এলাক বস্তু তোমালোকে মনতে ৰাখিব লাগিব বেলেগ কোনো উপায় নাই নেক্সট ওয়া দ্য টিচার ওয়াজ এনয়েড উইথ মি এনয়েড উইথ কি কৈছে মি কি হয় মানুহৰ কথা বুজাইছে সো মানুহ হলে উইথ বহিব নেক্সট ওয়া সক্রেটিস হ্যাড নো ডিজায়ার ডিজায়ার ফর হয় পে অ্যাটেনশন অ্যাটেনশন টু হয় স্যাটিসফাইড লগ কৰে উইথ বহিব কৈছিল মানে ইনডেপ্টেড টু হয় আই এম ইনডেপ্টেড টু ইউ ফর ইয়োর হেল্প
আসামিজ রিচ ইন, রিচ লগত কথা ইনে বহিব। ওয়ান শুড বি কনসিয়াস অফ ওয়ান ফোর্স, কনসিয়াস অফ ওয়ান অফ বহিব। নেক্সট, মেন ডাজ নট লিভ বাই ব্রেড অলোন। সো এই প্রশ্নটো মই কৈছিলো যে খাদ্য হলে অন বুঝায়, খাদ্য হলে অন বুঝায়, আর তোমার মিনস হলে উইদিন বুঝায়, আর জীবিকা বুঝালে বাই বুঝাবো, যে বেগিং, যে বেগিং টা জীবিকা, কিন্তু ইয়াত ব্রেড লগত বাই বুঝছে কিয়? কারণ এইটো এটা এক্সেপশনাল সেন্টেন্স, কারণ এটা এটা তোমার ফ্রেজ, এটা এটা তোমার ইডিয়াম হয়। মানে এটা তোমার আমি যেনেকে অসমীয়া যেনেকে আমার থাকে ন, জতুৱা অসমীয়া আমার থাকে ন, এনেকুৱা আমি যে ভাব সম্প্রসারণ করো, যি মূলা বাহে তার দুপাততে সিং, হ্যাঁ এইবিলাক যে আসলে আমার অসমীয়া। সো অসমীয়ার সেইবিলাক আর এইবিলাক কি কি না, মানে এইবিলাক এইবোৰ কিছুমান ইডিয়ামস হয় যে মেন ডাজ নট লিভ বাই ব্রেড অলোন। সো ইয়াত গ্রামার কোনো রুল এপ্লাই হওয়া নাই, এইটো এইটো হয় মানে হয়, এইবিলাকত তেনেকে বহিব ইয়াত। ঠিক আছে, কথাটা বুঝি পাইছো? এটা এটা একচুয়ালি এটা ইডিয়াম হয়, হ্যাঁ আমি আগতে এমপ্লিফিকেশন করেছিলাম নহয় যে এই লিটিল নলেজ এ ডেঞ্জারাস থিং, এটা আমি এমপ্লিফাই কৰিব লাগে, আমি বুজাব লাগে, লিখা লিখিব লাগে। সো সেইবোর ইডিয়াম হয় তাৰমানে, এটা এটা তোমার মহৎ লোকৰ বাণী বুলি যে কয়, সো তেনেকুৱা তাৰমানে। সো যেনেকুৱা আমাৰ অসমীয়া আছে যি মূলৰ এটা দুপাতত আছে অতিভক্তি চুৰ লক্ষণ, হয় সো তাক কোনো গ্ৰামাৰ তেনেকুৱা ব্যৱহাৰ আমি দেখা পোৱা নাই। সো এইটো তেনেকুৱা তাৰমানে, ঠিক আছে, এইটো এটা ইডিয়াম টাইপৰ। সো ইয়াত বাই বুলি কয়, অকে, এক্সেপশন টু এভরি রুল, সো দেয়ার ইজ এন এক্সেপশন টু এভরি রুল। নেক্সট, ইউ শুড নট বুস্ট অফ এ বহিব হলে। নেক্সট, মিস্টার শর্মা প্রিসাইডেড ওভার দ্য মিটিং। এতিয়া ইয়াত এটা কন্ট্রোভার্সি হয়, ইয়াত এটা কন্ট্রোভার্সি, রাইট? কন্ট্রোভার্সিটো কি, আমি জানো যে প্রিসাইডেড ওভার গুড, প্রিসাইডেড সাধারণত ওভারে বহে, রাইট? প্রিসাইডেডের লগত সাধারণত ওভারে বহে, ইয়াত আসলে ওভারের অপশনটা দিয়া নাই নাকি ন, কিন্তু প্রিসাইডেডের লগত কেতিয়াবা কিন্তু আমি এটো ব্যবহার করিব পারো, এইটো কিতাপত লিখা আছে, গুড ইংলিশ গ্রামারখন আছে, প্রিসাইডের লগত আমি কেতিয়াবা এটো ব্যবহার করিব পারো কিন্তু, ঠিক আছে, কিন্তু যেহেতু তোমার কিতাপত নাই বস্তুটো, সো আমি ইয়াত এড নহয়, আমি ইয়াত এড ব্যবহার নকরো, আমি কি ব্যবহার করি, আমি ইয়াত ওভার ব্যবহার করি। তো প্রিসাইডেড হলে কি ব্যবহার হবো, ওভার, কিন্তু প্রিসাইডেড এড বহে কিন্তু। যদি মিটিং এর সলনি যদি টেবল থাকিলে এজন, মিস্টার শর্মা প্রিসাইডেড ডেস দ্য টেবল, তাহলে কিন্তু এড দ্য টেবল হল, কিন্তু ইয়াত মিটিং আছে, সো ওভার বহিছে, সো প্রিসাইডেড ওভার দ্য মিটিং, ঠিক আছে। নেক্সট, সি প্রিফার্স টি টু কোল্ড ড্রিঙ্কস, প্রিফার্স অফ পিছত উই অলওয়েজ ইউজ টু, এটা প্রশ্ন কারেকশন তো খুব খুলে থাকে। সো সি প্রিফার্স টি টু কোল্ড ড্রিঙ্কস, দেন নোবডি ইন দ্য ক্লাস কুড কম্পিট, কম্পিট অফ পিছত আমি সদায় উইথ উইথ বহে, এগেইনস্ট নয়, বলে এগেইনস্ট লিখে, বাট দ্যাটস রং, সো উইথ ইজ কারেক্ট। নেক্সট, আই ক্যান নট পার্ট ডেস ইজ বুক, পার্ট উইথ ইজ বুক, পার্টর লগত আর একটা ওয়ার্ড আছে, দ্যাট ইজ পি এ আর টি, পার্ট ফ্রম, মানুহৰ ক্ষেত্ৰত বুজালে পাৰ্ট ফ্ৰম বুজাব, যে মই মোৰ ফেমিলিৰ পৰা পাৰ্ট কৰিব নোৱাৰো, পাৰ্ট কৰা মানে কি, ভগাই দিয়া, হয়নে? সো আই কেনট পাৰ্ট ফ্ৰম মাই ফেমিলি, ৰাইট? সো মানুহৰ ক্ষেত্ৰত বুজালে বা ফেমিলি ক্ষেত্ৰত বুজালে তেতিয়াহ'লে ফ্ৰম বহিব, মানুহৰ পৰা পাৰ্ট বুজালে ফ্ৰম বহিব, আৰু বস্তুৰ সৈতে বুজালে উইথ উইথ বহিব, ঠিক আছে? আই গেছ ইউ আৰ, আই মিন আই আই থিংক ইউ আৰ ক্লিয়াৰ উইথ দিছ কনচেপ্ট, ৰাইট? অ'কে, সো আই ওয়াজ সারপ্রাইজ ড্যাশ হিজ বিহেভিয়ার, সারপ্রাইজ কি হবো, সারপ্রাইজ এট হিজ বিহেভিয়ার, আই ওয়াজ সারপ্রাইজ এট হিজ বিহেভিয়ার, রাইট? রাইট, আই ওয়াজ সারপ্রাইজ এট হিজ বিহেভিয়ার, ওকে, কেউ এড বইছে, হিজ বিহেভিয়ার আছে, মানুষের কথা কোয়া না, এটা বস্তু কথা কইছে, মানে মানুষের চরিত্র কথা কইছে, সো এড বইব, দেন হি উইল কাম ব্যাক ইন অ্যান আওয়ার, হি উইল কাম ব্যাক ইন অ্যান আওয়ার, এটা কোশ্চেন নম্বর সেইটো বহুত ইম্পর্টেন্ট, তো মই দেখাই দিছো এবাৰ, ইয়াত রুল তিনটা আছে, মই রুল তিনটা দেখাই দিছো এবাৰ, তাই পিন ওলাই গ'ল, কাম চোৱা, কেম আফটাৰ উইল কাম ইন, তাৰপিছত পে দ্য ডেবট উইডিং, এইটো চোৱা, মানে কি, ধাৰটো মৰা, কিবা এটা লোন লৈছিল, তাৰ ধাৰ মাৰিব লাগে, সো সেই ধাৰ মাৰা ক্ষেত্ৰত আমি উইদিন বহাম, ক্লিয়াৰ হৈছে?
কেম হৈছে পাষ্ট টেন্স, সো কেমৰ পিছত আফটাৰ, উইল কাম চিম্পল ফিউচাৰ, সো ইন, আৰু ধাৰ মৰাৰ ক্ষেত্ৰত কি বহিব, উইল ইন বহিব। অকে, নেক্সট দ্য লেম মেন লিভছ অফ এগেইন, আমি কৈছো জীৱিকাৰ লগত বাই বহে, ডোন্ট ৰান আফটাৰ মানি, অকে, সি ওয়াজ টায়াৰ্ড অফ ওয়েটিং, তাৰ পিছত অফ ওয়েটিং ফৰ হিম। নেক্সট, আচ্ছা এই পাৰ্টটো কাটি দিব লাগিব। অকে, সো দ্য 2007 আমি চাম এতিয়া, দ্য ট্ৰেইন ইজ বাউণ্ড ফৰ, মই কৈছো যে পৰীক্ষাত কেৱল এই প্ৰশ্নটোৱে আহিব যে বাউণ্ড ফৰে আহিব প্ৰশ্ন, পৰীক্ষাত সদায় বাউণ্ড ফৰৰ কুৱেশ্যনে আহে, তাৰমানে শ্বিপখন কবলৈ যাব, জাহাজখন কবলৈ যাব, চ' প্ৰশ্ন এইটোৱে আহিব, চ' বাউণ্ড ফৰ হাৱৰা হ'ব, ঠিক আছে। চ' বি নাম্বাৰটো ৰিপিটেড কৰিছে, বুষ্ট অফ এক্সেল স্কিন, এইটো মই ৰাখিব এক্সেল স্কিন হয়, দ্য মেন ইজ ডিভইড অফ কমন চেন্স, দ্য ফিল্ম ইজ চুইটেবল ফৰ, হয়নে, দ্য গাৰ্ল পাৰ্টিছ এট পাৰ্টেড ফ্ৰম কি আছে, হাৰ পেৰেণ্টছ আছে, চ' ফেমিলি বুজাইছে, চ' কি বুজাব, ফ্ৰম বহিব, মই কৈছো পাৰ্ট উইথ কেতিয়া হয়, বস্তু হলে উইথ বহিব, ইয়াত ইয়াত উল্টা হৈ গৈছিলো, উইথ ইয়াত উইথ কেতিয়া বহিব যদি বস্তুৰ কথা আমি কওঁ, আৰু হাৰ্ড প্ৰেছ আছে কাৰণে ফেমিলি বুজালে কি বহিব, পাৰ্ট ফ্ৰম বুজাব। অকে, চোৱা কুৱেশ্যন নম্বৰ এ আৰ বি, ইলেভেন নম্বৰ এ আৰ বি চোৱা, ইলেভেনৰ এ আৰ বি একেই ৰিপিটেড হৈছে, বস্তু অফ বাউণ্ড ফৰ ৰাইট, গোজ টু স্কুল বাই বাছ, চাফাৰিং ফ্ৰম ফিভাৰ, ৰিচ ইন মিনাৰেলছ, প্ৰিফাৰ ষ্টে টু, 2008 ৰিপিটেশ্যন হৈছে, বহুত ৰিপিটেশ্যন আহে পৰীক্ষাত। যদি মই কওঁ কোটেশ্যন অফ মিল্টন, তাৰ মিনিংটো বুজাব যে মিল্টনৰ শৰীৰত কোটেশ্যন কিছুমান আছে, মিল্টনৰ শৰীৰটো কোটেশ্যনে ভৰপূৰ, এনেকে বুজাব। যদি মই কওঁ দিছ ইজ এ কোটেশ্যন অফ মিল্টন, ইয়াৰ মিনিংটো হ'ব যে মিল্টনৰ গোটেই শৰীৰটো কোটেশ্যনে মানে কি বনাইছে আৰু তাৰ পৰা এটা এটাকে টুকুৰা কৰি আছে, তাৰমানে মানে আমি সেইটো বুজাব। চ' কোটেশ্যন ফ্ৰম মিল্টন মানে মিল্টনে দিয়া এটা কোটেশ্যন, আৰু কোটেশ্যন অফ মিল্টন মানে এনেকুৱা বুজাব যে মিল্টনৰ শৰীৰটো বা মিল্টনৰ তাকো কোটেশ্যনে ভৰপূৰ হৈ আছে, ঠিক আছে। চ' ইয়াত অফ নাখায় ফ্ৰমে বুজাব, ঠিক আছে। ইউ শ্বুড প্ৰভাইড ৱেল, প্ৰভাইড ফৰ হয়, হয় নাই, ৰিকভাৰ্ড ফৰ হয়, চোৱা চিম্পেথাই চুইট, চিম্পেথি ফৰ হয় কিন্তু, চৰি চিম্পেথাই চুইট হয়, হেভ চিম্পেথি অন দ্য ফ'ৰ, মানে ইয়েছ, চ' চিম্পেথাইজ, মই কৈছো ক্লিয়াৰে কৈ দিছো, yes, sympathize with হয় আৰু sympathy for হয়, yes, sympathize with হয়, sympathize with me, মানে in my sorrow, so he sympathize with me in my sorrow, আৰু sympathy for হয়, sympathy for হয়, sympathize with হয়, yes, the old man is hard of hearing, এইটো important হয়, এটা নতুন এটা question, hard of hearing. Next, there was a noise of children at play, at play, at home, ঠিক আছে, his mother is on the town council, কি হব, on হব, আৰু যদি তোমাৰ কমিটি থাকে কি হব, তেতিয়াও on হব, he is on the committee. Okay, the teacher knows this student by name, মানে babysitters are a bone to, bone লগত to বহিব। Next one, I met him on, নহয় এইটো in হব, হা এইটো in হব, I met him in the street, street হলে in হয়, road হলে on হয়, মই লিখি দিছো, যদি কুৱেশ্যনত ৰ'দ থাকিলেহেঁতেন, আৰু এ ডি, যদি ৰ'দ থাকিলেহেঁতেন, ৰ'দ থাকিলে কি হয়, ৰ'দ থাকিলে অন হয়, আৰু ষ্ট্ৰীট থাকিলে ইন হয়, ষ্ট্ৰীট থাকিলে ইন হ'ব, ৰ'দ থাকিলে অন হ'ব, ঠিক আছে। এটেনশ্যনটো, হি ইজ এন অথৰিটি, এইটো এটা খুব ডাঙৰ কুৱেশ্যন আহি গৈছিলে পৰীক্ষাত 2012, এইটো একদম নতুন কুৱেশ্যন আহি গ'ল, হি ইজ এন অথৰিটি অন চায়েন্স, অথৰিটি বহুত আছে, অথৰিটি তোমাৰ বহুত আছে, মই লিখি পেলাই দেখাইছো, পৰীক্ষা আহি যাব পাৰে, অথৰিটি কিবা ছাবজেক্ট যদি বুজাই, নাই তেতিয়া আপোনাৰ ছাবজেক্ট বুজালে যেনিবা পলিটিক্স, হয় নাই, তেতিয়াহ'লে অন বহিব, তাৰপিছত অথৰিটি মানুহৰ ক্ষেত্ৰত বুজালে অভাৰ, অথৰিটি অভাৰ মি, ঠিক আছে, বুজিছেনে, অথৰিটি অন পলিটিক্স, অথৰিটি অভাৰ মি, অকে, দ্য টিচাৰ ইজ ইন ফুল কণ্ট্ৰল অভাৰ দ্য ক্লাছ, কেতিয়াবা এইটো তোমাৰ কিছুমানে অভাৰ লিখে, কিছুমান অফ লিখে, এইটো অভাৰ বা অফ এনিথিং উইল ৱৰ্ক। Consists of in boy happiness consists in, and one should be honest in, right? Just looking for the burden shame too much for him, right? So the very easy question is, right? So this is what you have, what we should do. Okay, next, uh,
একদম মিনিট জনাই দিম। ওকে নেক্সট হেল্থ ইজ প্রিফারেবল টু, প্রিফার লগা হয় টু বহিব, এংগ্রি উইথ সিস্টার কি হয় এইটো মানুহৰ নাম, মানুহৰ নাম মানে মানুহক বুজাইছে, মানুহৰ লগত কি বহিব উইথ বহিব, আৰু যদি বস্তু হোৱাতে তেতিয়াহ'লে এট বহিল, এংগ্রি এট ইজ কণ্ডাক্ট। সো কাউস লিভ অন গ্রাস, হি লিভস ফ্রম হ্যান্ড টু মাউথ, অ্যাপয়েন্টেড টু দা পোস্ট, জুনিয়র টু, এইটো বহুত ইম্পর্টেন্ট, জুনিয়র টু হয়, সিনিয়র টু হয়, মানে অ্যাপয়েন্টেড টু হয়, গতিকে স্কুল এইটো রিপিটিশন আহিছে, সিনিয়র টু মানে সিনিয়র লগত টু বহিব, জুনিয়র লগত টু বহিব, দা প্রেসিডেন্ট প্রিসাইড ওভার, সো প্রিসাইড ওভার বহিব, এক্সেলস লগত ইন বহিব, হি অলওয়েজ রানস আফটার মানি, ফ্লোর ইজ মেড ফর্ম, সো মই প্রথমে শিকাইছিল মানে ফ্লোর ইজ মেড ফর্ম, ফ্লোর মানে কি আটাটো কোইট গেহুর পর আটা বনো হয়, যেতিয়া মই ঘেঁহুর পর আটা বনাম আটাটো মানে কি আটাটো বেলেগ ঘেঁহু বেলেগ, এটা মই আটাৰ পৰা মই ঘেঁহু বনাব নোৱাৰো, মানে সো ইয়াত ফ্ৰম বহিছে, মানে ঘেঁহু পৰা আটা বনোৱাৰ লগে ঘেঁহু কি নাইকিয়া হৈ গ'ল, কিন্তু যেতিয়া মই এখন টেবুল বনাওঁ কি কৰিম, টেবুলখন বনাব কি কৰিম, কাঠটো পাতে হৈ থাকে, মানে কিন্তু তাত ঘেঁহুটো ঘেঁহু হৈ থকা নাই, ঘেঁহুটো সম্পূৰ্ণ সলনি হৈ গ'ল, সেইকাৰণে ফ্ৰম বহিছে। নেক্সট ৱা ৰাইট ইয়াৰ আনচাৰ্ছ ইন ব্লেক ইং, ইং বুজালে ইং যদি হয় আই এন ইং মানে চিয়াহী বুজালে ইন বহিব, কিন্তু যদি পেন হয় বা পেঞ্চিলৰ কথা কওঁ তেতিয়াহ'লে উইথ বহিব, ৰাইট উইথ এ পেন, উইথ এ পেঞ্চিল। নেক্সট দা কাউ লিভস অন গ্ৰাছ, মানে দা কাউ লিভস অন গ্ৰাছ। নেক্সট দিছ ইজ দা লাষ্ট, দা ট্ৰেইন ইজ বাউণ্ড ফৰ দিল্লী, অলৰেডি বুজা আছে বাউণ্ড ফৰ দিল্লী, এইটো প্ৰশ্ন পৰীক্ষা লাগে, ৰিচ ইন মিনাৰেল, চ' আই মেড হিম ইন দা ষ্ট্ৰেইট, মানে হেপিনেছ, মই কৈছোঁ ষ্ট্ৰেইট হ'লে ইন বুজাব, হেপিনেছ কনচিষ্ট ইন। নেক্সট চেটিছফাইড উইথ ইয়াৰ ৱৰ্ক, দে আৰ চেটিছফাইড উইথ ইয়াৰ ৱৰ্ক, চেটিছফাইডৰ লগত আমি ইউজ কৰোঁ উইথ ব্যৱহাৰ কৰোঁ, হয় নাই? অ'কে, মেন ডাজন্ট লিভ বাই ব্ৰেড এলোন, কিয় বাইছো মই বুজাই দিছোঁ যে এইটো এটা ইটাম হয়, চ' ইয়াৰ আমি এনেকে ব্যৱহাৰ কৰিব লাগিব, ঠিক আছে? এক্সেলছ ইন ডেন্সিং আৰু হি ইজ লুকিং ফৰ এ ডমেষ্টিক হেল্প, চ' ইমানখিনিতে আমাৰ সমাপ্ত হ'ল। কিন্তু কেইটামান মই দুটামান প্ৰিপাৰেশ্যন মই দেখাই দিওঁ মোৰ নিজৰ পিনৰ পৰা, এইটো এটা চোৱা মই দেখাই দিছোঁ, যদি কোৱেশ্যন এনেকুৱা থাকে কি উইল suppose eneko age ase, he he will come on, so on Christmas day, he will come on Christmas day, next he will come ক্রিসমাসের কথা যদি মই কওঁ বা যদি মই পূজার কথা যদি মই কওঁ, জাস্ট এ সেকেন্ড, ইফ আই টক এবাউট ক্রিসমাস, ইফ আই টক এবাউট বিহু, বা যদি পূজার কথা কওঁ, মানে যিকোনো ফেস্টিভেলৰ যদি কথা কওঁ, তেতিয়া তাৰ আগত এড বহে, হয় নহয়? ফেস্টিভেলৰ কথা ক'লে মানে ফেস্টিভেল মানে কি, ফেস্টিভেলৰ সময়খিনিৰ কথা যদি মই কওঁ তেতিয়াহ'লে তাত এড বহিব, কিন্তু যদি মই নিৰ্দিষ্টকে সেই মই নিৰ্দিষ্টকে এটা দিনৰ কথা কওঁ, মানে এটা ফেষ্টিভেলৰ দিনৰ কথা কওঁ, ক্রিসমাস ডে মানে কি বুঝায় যে ইট ডিনোটস 25 ডিসেম্বর, দ্যাট মিন্স 2025, মানে ক্রিসমাস ডে মানে ইট ডিনোটস 25, মানে নিজেকে দেখাই দিছো কোন দিনাখন 25 ডিসেম্বর, সেইকাৰণে অন বহিছে, রাইট? যদি বিহু থাকিলে তেন হি উইল কাম এট বিহু, বাট হি উইল কাম অন বিহু ডে, মানে এই ডে শব্দটো লাগিলে গম পাবা যে ইট উইল বি অন, ডে শব্দটো লাগিলে আমি কি ব্যৱহাৰ কৰিম, আমি অন ব্যৱহাৰ কৰিম, কিন্তু ইনেই আমি এট ব্যৱহাৰ কৰিম, ফেষ্টিভেল হলে এক বহিবই একদম খাতাম, কিন্তু যদি ফেষ্টিভেলৰ কোনোবা দিনাখন নিশ্চয় দেখুৱাই দিয়া হয় বোলে খ্ৰীষ্টমাছ ডে মানে 25 ডিচেম্বৰ দিনাখন, তেতিয়াহ'লে অন বহিব, ঠিক আছে? চ' নিৰ্দিষ্টকে দেখাই দিলে অন আৰু ইনে ফেষ্টিভেল বুজালে এট। অ'কে, নেক্সট আৰু এটা, আৰু এটা এইখিনি আছে, চাইনা ইজ টু দা, চাইনা ইজ টু দা নৰ্থ অফ ইণ্ডিয়া, নৰ্থ অফ ইণ্ডিয়া, তাৰপিছত হিমালয়াছ আৰ অন দা
নর্থ অফ ইন্ডিয়া, দিস ইজ ভেরি ইম্পর্টেন্ট কোয়েশ্চন একজাম আগে থেকে, আর অন দা নর্থ অফ ইন্ডিয়া, রাইট, INDIA, আর লাস্ট অফ আসাম ইজ ইন দা নর্থ অফ ইন্ডিয়া, রাইট। তো প্রথম কৈছে চাইনা ইজ টু দি নর্থ অফ ইন্ডিয়া, চাইনাখন ইন্ডিয়াৰ বাহিৰত আছে, মানে ইন্ডিয়া বাহিৰত মানে ইন্ডিয়াৰ বাউণ্ডেৰী বাহিৰত। সো বাউণ্ডেৰীৰ বাহিৰত বুজালে সদায় টু বহিব, বাউণ্ডেৰীৰ বাহিৰত বুজালে সদায় টু বহিব। হিমালয়খন কত আছে? ইন্ডিয়াৰ বাউণ্ডেৰীৰ ভিতৰতো নহয় বাহিৰতো নহয়, কিন্তু বাউণ্ডেৰীৰ ওপৰত আছে, ইন্ডিয়াৰ জিঅগ্ৰাফিকেল বাউণ্ডেৰীৰ ওপৰত আছে। সো কি বহিব? হিমালয়াস আর অন দি নর্থ অফ ইন্ডিয়া। আসাম ইজ ইন দি নর্থ অফ ইন্ডিয়া, কি বাউন্ডারির ভিতর আছে, অসমখন ভারতের ভিতর আছে, যেন সেখানে ইন বহিছে। সো বাউন্ডারি বাহিরত থাকিলে টু বহিব, ভিতর থাকিলে ইন বহিব, আর বাউন্ডারিটোর উপর থাকিলে কি বহিব? অন বহিব। ঠিক আছে, ক্লিয়ার? সো দিস আর সাম অফ দা ইম্পর্টেন্ট প্রিপোজিশন দ্যাট ইউ রিকোয়ার ফর ইয়র HSLC level examinations. Okay, so iman ki nate aro practice koribo laibo korpora jikon amar question bank ase arts jikon question bank hoy tar par practice korile hobo, plus approach kon you can read and solve previous questions, that is sufficient. Okay, that is sufficient for you. Okay then, so that's what I have to say. So thank you, man, have a nice day.